নিশ্চয় দৰ্শকসকলে চাবলৈ আহিব, ইমান সুন্দৰ পদক্ষেপ লৈছে। আৰু হিমাংশু, আপোনাৰ ওচৰলৈ আহিছোঁ। যেতিয়া আইমী বৰুৱাক হয়তো তেওঁ ব্যস্ত থকাৰ কাৰণে বেছি সময় দিব নোৱাৰে, কিন্তু ৰিহাৰ্চেলৰ সময়ত অকণমান যেতিয়া ভুল হৈ যায়, কেনেদৰে বুজাইছিলে বাৰু? কিছুমান ঘটনা নিশ্চয় ঘটিছিলে ৰিহাৰ্চেলৰ সময়ত। ইয়াতে আইমী আচলতে যিমান যথেষ্ট নাটকখনক দিব লাগে সিমানখিনি সময় আচলতে তাই দি আছে। কোনোবাখিনিত চাগে মইহে মাজে মাজে অকণমান। আৰু এটা কথা সুধিব বিচাৰিম, অসমৰ ছবি জগতখন সিমান অৱস্থা ভাল নহয়, তেনেদৰে নাট্য জগতখনৰো চলি আছে কিন্তু খুব সুন্দৰ অৱস্থা বুলি আমি ক'ব নোৱাৰোঁ। এইখিনিতে সুধিব বিচাৰিম, ৰোমিঅ' জুলিয়েটে কিবা পৰিৱৰ্তন আনিব পাৰিবনে? ৰোমিঅ' জুলিয়েট এই নাটকখনত কিবা এটা নতুন পৰিৱৰ্তন হোৱাৰ কথা নাই, কিন্তু এটা নতুন সংযোজন। আগলৈ আৰু কেনেকুৱা ধৰণৰ নাটক আমি দেখিবলৈ পাম? যিহেতু প্ৰথমটো নিশ্চয় ভাল হ'ব বুলি আশা কৰিছোঁ, আগলৈ কেনেকুৱা ধৰণৰ আশা কৰিছোঁ? আগলৈ আচলতে মই কৈছোঁ, সপোন বহুত আছে যে নিজৰ প্ৰডাকশ্যনত কেনেকুৱা কেনেকুৱা কাম কৰিম বা কেনেধৰণে কৰিব খোজোঁ, কিন্তু প্ৰথম মানে মই এইটো কোৱা নাই যে খোজটো দিবলৈ আচলতে প্ৰয়াসহে কৰিছোঁ কিবা হয়, কিন্তু চেষ্টা কৰিছোঁ সাধ্য অনুসৰি, আৰু বহুত কাম কৰিবলৈ হেঁপাহ আছে চাওঁচোন। আমি নাটকখনৰ বিষয়ে বহু কথা শুনিলোঁ, হিমাংশুৰ পৰা শুনিলোঁ, আপোনাৰ পৰাও শুনিলোঁ, কিন্তু এটি সংলাপ শুনিব বিচাৰিম। সংলাপ ঠিক আছে, সংলাপ আচলতে এটা শাৰী কিবা এটা শুনাই দিছোঁ। ৰোমিঅ' আৰু জুলিয়েটে প্ৰথম দেখাৰ পাছত জুলিয়েটে মানে ৰোমিঅ'ক সিহঁতে লাভ এট ফাৰ্ষ্ট ছাইট, প্ৰথম দেখাৰ লগে লগে প্ৰেম হৈছিল তেওঁলোকৰ। গতিকে তাৰপিছত ৰোমিঅ'ক দেখাৰ পাছত বেলকনিত, সেইটো চিনটো চবেই জানে, আমাৰ সকলো মানুহে বেলকনিত জুলিয়েট ৰৈ থাকে, ৰৈ ৰৈ পেলাই ৰোমিঅ'ৰ কথা ভাবি থাকে। ৰোমিঅ', মোৰ ৰোমিঅ', তুমি ক'ৰ পৰা কেনেকৈ হঠাৎ মোৰ মনৰ দুৱাৰ খুলি সোমাই আহিলা? মোৰ স্থিৰ সৰল জীৱনটোত পলকতে ইমানবোৰ ঢৌ তুলি এতিয়া তুমি ক'ত? তোমাৰ পৰা উভতি এতিয়া যে মই তোমাকেই লগ পাওঁ। সফলটো কথা মই ক'ব নাযাওঁ, হিমাংশুক ইতিমধ্যে অন্ততঃ নাট্য জগতত আমাৰ অসমত সকলোৱে চিনি পায় আৰু তেওঁ ইতিমধ্যে এন এছ ডি কৰি আহিছে, যথেষ্ট জ্ঞান আছে ইয়াৰ ওপৰত। কিন্তু মোক যদি সোধে পাৰ্চনেলি যে মই কিয় হিমাংশুক ভাবিলোঁ, মই এটা কথাই ক'ম যে হিমাংশুক যেতিয়া প্ৰথম লগ পাইছিলোঁ, মই প্ৰথম ভাবিছিলোঁ আচলতে এই চিন্তা কি কৰি থাকে, তেওঁ যথেষ্ট প্ৰথম লগ পাওঁতে বহুত কম কথা কয়, কিবা এটা চিন্তা কৰি থাকে, মই পাছতো একেটা কথাই কৈছোঁ। কিন্তু পাছত তেওঁৰ লগত কথা পাতি অনুভৱ হ'ল, আমি এটা কথা যেনেকৈ ভাবোঁ সাধাৰণ কথা এটা, তেওঁ হয়তো কথাটো বেছি গভীৰলৈ গৈ বেছি সত্যতাটো ভাবি চায়। পানীখন ততিলি বেলেগ এটা, পানীত আচলতে যদুদা এটা সপোন পানীখন। ৰোমিঅ' জুলিয়েটৰ পিছত আকৌ দেখা পাব, আকৌ দেখা পাব হিমাংশু আৰু আইমী। সংলাপো আপোনাৰ আছিলে নাটকখন? সংলাপ আচলতে কি, এইটো কথাৰ ধৃষ্টতা আচলতে শ্বেক্সপিয়াৰে লিখি থোৱা এখন নাটকত সংলাপ কোনোবা এজনে লিখিব, তেওঁ যোনেই নহওক, কিন্তু সেই ধৃষ্টতা আচলতে নহয়। আচলতে নাটকখনৰ আমি ষ্টৰি যিটো, কাহিনী মেইন, আত্মা যিটো, সেই আত্মাটোকহে আমি গ্ৰহণ কৰিছোঁ। আৰু আপুনি সদায় নতুন নতুন প্ৰজেক্ট লৈ আহে, বেলেগ বেলেগ ধৰণৰ প্ৰজেক্ট কিছুমান লৈ আহে, ৰোমিঅ' জুলিয়েটতো আমি নিশ্চয় বেলেগ কিবা পাম। আৰু ইয়াৰ পাছত পানী চিনেমাখনৰ সংক্ৰান্তত, এই চিনেমাখন খুব অনেষ্টলি আৰু খুব মানে সততাৰে গোটেই চিনেমাখন আচলতে নিৰ্মাণ কৰা হৈছে। আৰু নিশ্চয় আমি আইমী বৰুৱাক কান্দি থকাই দেখা পাম। খুব ভাল কৰিছে, অভিনয় ভাল কৰি আছে, আৰু আশা ৰাখিছোঁ যে 4 আগষ্টত সন্ধিয়া 6:30 বজাত বহুত আশা আছে, বহুত হেঁপাহ আছে। আপোনালোক সকলোলৈকে পুনৰবাৰ অনুৰোধ কৰিছো, অহা 4 আগষ্টত দেওবাৰে আবেলি 6:30 বজাত ৰবীন্দ্ৰ ভৱনত লগ পোৱাৰ আশাৰে আজিলৈ আহিছো। ধন্যবাদ। ধন্যবাদ আপোনালোক দুয়োজনকে, ষ্টুডিঅ' মজিয়ালৈ আহিলে আৰু নাটকখনৰ বিষয়ে নজনা কথাবোৰ জনালে। দৰ্শকসকলে নিশ্চয় ৰোমিঅ' জুলিয়েট চাবলৈ যাব, আমি আশা কৰিছোঁ তাকে, আমিও যাম নিশ্চয় চাবলৈ। আৰু ইয়াৰ লগে লগে ষ্টুডিঅ' মজিয়াৰ পৰা মই দীপচনে আৰু মই ঋতুপৰ্ণাই আপোনালোকৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।